বিহুৰ পৰা আপোনাৰ আইতাবাৰীলৈকে যোৱাতে আঠখন নে নখন মদৰ দোকান গাঁৱত তো এইবোৰ শুনক দেশৰ উন্নতি আৰু ভাবক আপোনালোকে সেই কৰোণা সময়ত মদে চৰি মদে আপোনাৰ এই মদাহীবিলাকক মদাহীবিলাকে মদক মদক লৈ আপোনাৰ এই চৰকাৰখন জীয়াই ৰাখিছিল এতিয়া যিখিনি মানুহে আগতে ধৰক এশ টকাত দিনটোৰ ভিতৰত দুটা বটল খাইছিলে এশ টকাকৈ দুশ টকাত খাইছিলে এতিয়া সেই মানুহে এশ টকাত এশ বিছ টকাত এটা বটলে খায় সি নাখায় আৰু ৰাতি এটা বটল খাব আকৌ ইমানখিনি যদি বিক্ৰী কৰিব লাগে তেতিয়া চৰকাৰে নিজে আহি বহক বিক্ৰী কৰক নিজে আহি বহি অঁ বহিব লাগিব তেওঁলোকৰ মানুহ আহি বহক আৰু বহাই কেনে বিক্ৰী কৰক এতিয়া ধৰক যিটো মদ আছিল আগতে এশ টকাত প্ৰথমতে আছিল সত্তৰ টকা তাৰপৰা আশী টকা হ'ল আশী টকাৰ পৰা এশ টকা হ'ল এশ টকালৈ চলি আছিল এশ বিছ টকা এতিয়া এই ৰিচেণ্ট কৰিলে নাই কিন্তু এই মদাহী এটা যদি ৰাস্তা ৰিজাৰ্ভ কৰি থাকে কোনো উঠাই নিদিয়ে চৰকাৰ উঠাই নিদিয়ে কিন্তু সেই মদাহীয়ে কিন্তু দেশখন লগাই ৰাখিছিল যজ্ঞ বস্তু খোৱা হৈছিল মানুহ যজনে নাখালেও মদ খোৱা মদ খাও আমাৰ মদটো খোৱা চুলাই খাব নালাগে চুলাই চুলাই যাব লাগে তাক কি কৰিব তেখেতৰ আছে নহয়

ইটো সঁচাকৈয়ে বেয়া হৈছে কি জানানে ইটো বেয়া হৈছে মানে কিছুমান ঘৰত বহুত অশান্তি হৈছে ইটোৰ কাৰণে কিছুমান সংসাৰ পৰা ভাঙিও গৈছে ইটোৰ কাৰণে এইটো ভাল নহয় আমাৰ মতে কিন্তু এইটো বেয়াই লৈছে সিদ্ধান্ত চৰকাৰে কাম নাই আমাৰ অট'খনত দুটা ভাৰ মাৰ্চ এটা এশ বিছ টকা এটা ডেৰশ টকা পাইছোঁ চৰকাৰৰ আচল চৰিত্ৰটো আচলতে উদোমাই দেখুৱাইছে ইয়াত ক'বলগীয়া বিষ নাই আচলতে গোটেই কথাটো ৰাইজে জানে জল জল পথ পথ এটা বিশেষ বাতৰি আজিৰ দিনটোৰ ৰাজ্যত সুৰা বিক্ৰী বৃদ্ধিৰ নিৰ্দেশ চৰকাৰৰ ৰাজহুৱাৰ স্বাৰ্থত অসমক সুৰাপাৰি প্ৰৱেশ কৰাৰ লক্ষ্য দিছপুৰৰ মদৰ বিপণীসমূহ সুৰা বিক্ৰী বৃদ্ধি কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰি আদেশ জাৰি কৰাৰ এটা বাতৰি চৰকাৰী বিভাগে এটা নিৰ্দেশনা জাৰি কৰাৰ বাতৰি

এতিয়ালৈকে যদি আহে তেনেকুৱা যদি কয় যে খুৰাৰ বিক্ৰী বৃদ্ধি কৰিব লাগে এটা টাৰ্গেটো বান্ধি দিছে আপুনি দেখিব ওলাব এটা নিৰ্দিষ্ট টাৰ্গেট দিছে যে ইমান লিটাৰ বিক্ৰী কৰিব লাগিব এতিয়া গ্ৰাহকে যদি নিকিনে নিজে আপোনালোকে কেনেকৈ বৃদ্ধি কৰিছে সেইটো কিয় আমি এতিয়ানো কি কৰিম এইটো এইটোতো আমাৰ ক'ব লগা একো নাই গ্ৰাহকে যদি নিকিনে মদ আমিতো আৰু বিক্ৰী কৰিব নোৱাৰিম নিৰ্দেশনা এটা দিছে যদি কমি যায় তেতিয়াহ'লে নিশ্চয় বিক্ৰী ভাল হ'ব বুলি মই আশা কৰো দামটো নকমোৱাকে যদি ৰাজহ বৃদ্ধিৰ কাৰণে যদি বিক্ৰীটো আপোনালোকক বৃদ্ধি কৰিবলৈ কয় যদি আপোনালোকক টাৰ্গেট এটা দি দিয়ে যে ইমান বিক্ৰী কৰিব লাগিব এতিয়া যদি কোনে যদি কিনিবলৈ নাহে বা নিজে নিকিনে আপোনালোকে মাতি আনিব লাগিব বাহিৰৰ পৰা মানুহ নিশ্চয় নিশ্চয় সেনেকুৱা পৰিস্থিতি চাওক মানুহে যদি মদ খাব নোখোৱাটোৱেই ভাল মই কামনা কৰোঁ নোখোৱাটো আমাৰ দেশৰ কাৰণে শুভ লক্ষ্য তাৰপাছত যদি এনেকুৱা হয় আৰু মই এইটো ক'ব নোৱাৰিম বিশেষ সুৰা বিক্ৰী বৃদ্ধিৰ নিৰ্দেশ চৰকাৰৰ হয় সেইটো কি চৰকাৰে আৰু হেৰি কৰিব নেকি দামটো নবঢ়াই দামটোতো অলৰেডি বঢ়ালেই বিক্ৰীটো যে কমি গ'ল দাম বঢ়াৰ এইকাৰণে আৰু বাঢ়াব লাগিব বিক্ৰীটো বাঢ়াব লাগিব আৰু কমাব লাগিব তেতিয়াহ'লে দামটো কমাব লাগিব তেতিয়াহ'লে ন দামটোতো কমোৱা নাই এতিয়া ধৰক যিটো মদ আছিল আগতে এশ টকাত প্ৰথমতে আছিল সত্তৰ টকাত তাৰপৰা আশী টকা হ'ল আশী টকাৰ পৰা এশ টকা হ'ল এশ টকালৈ চলি আছিল এশ বিছ টকা এতিয়া এই ৰিচেণ্ট কৰিলে নাই এশ বিছ টকা কৰিলে বিছ এশ বিছ টকা কৰাৰ পিছত এতিয়া মদৰ বিক্ৰীটো কম হৈ গ'ল হয়নে এতিয়া ভৰাব হ'লে আৰু কমাব লাগিব চৰকাৰে কমোৱা নাই কমোৱা হলনি কৈছে এটা লিমিট বান্ধি দিছে যে দিনটোত ইমান বিক্ৰী কৰিবই লাগিব এটা লক্ষ্য বান্ধি দিছে কোনে কৰিব লাগিব দোকানীয়ে বিক্ৰী দোকানী নহয় দোকানীয়ে যদি বিক্ৰী কৰিব লাগে ইমানখিনি যদি বিক্ৰী কৰিব লাগে তেতিয়া চৰকাৰে নিজে আহি বহক বিক্ৰী কৰক নিজে আহি বহি অঁ বহিব লাগিব অঁ তেওঁলোকৰ মানুহ আহি বহক আৰু বহাই কেনে বিক্ৰী কৰক তাতকৈ বেছিকৈ ঠিক আছে যদি বিক্ৰী কৰাব নোৱাৰে তেতিয়াহ'লে চৰকাৰে নিজে গম পাব নহয় আমি যে নাই এইটো বস্তু বেয়া হৈছে কথাটো এইটোৱে ন দে ধন্যবাদ জনাইছোঁ আপোনাৰ মই কথা এটা কওঁ এতিয়া যিখিনি মানুহে আগতে ধৰক এশ টকাত দিনটোৰ ভিতৰত দুটা বটল খাইছিলে এশ টকাকৈ দুশ টকাত খাইছিলে এতিয়া সেই মানুহে এশ টকাত এশ বিছ টকাত এটা বটলে খায় সি নাখায় আৰু ৰাতি এটা বটল খাব আকৌ কিন্তু সেই মানুহটো যদি এশ টকাত তেতিয়া বিছ টকাটো চাফিচিয়েণ্ট ন এশ টকাত যেতিয়া আপোনাৰ এটা বটল ৰাতিপুৱা এটা খালে বিপুৰে এটা খালে ৰাতিও এটা খালে তিনিটা বটল তেতিয়া তিনিশ টাত বিক্ৰী হ'লনে এতিয়া তেওঁলোকে দুশ ষাঠি টকা পালে দুশ চল্লিছ টকা পালে হয় নাই ষাঠি টকাটো কমি গ'ল কথাটো সেনেকুৱা মইতো এই শুনক এটা সময়ত দেই মই আপোনাক কথা এটা কওঁ এই কৰোণাৰ সময়ত চব বন্ধ হৈছিল একো নাছিল মদ বিক্ৰীনে হৈছিল নাই এটা সময়ত মদ খুলি দিছিল সেই কৰোণাৰ সময়ত মদেক চৰি হাঁ মদে আপোনাৰ এই মদাহীবিলাকক মদাহীবিলাকে মদক মদক লৈ আপোনাৰ এই চৰকাৰখন জীয়াই ৰাখিছিল যিখিনি মদ বিক্ৰী সেই সময়ত চৰকাৰখন তেতিয়া জীয়াই ৰাখিছিল কৰোণাৰ সময়ত হয় কি নহয় কোৱা কিন্তু এই মদাহী এটা যদি ৰাস্তা ৰিজাৰ্ভ কৰি থাকে কোনো উঠাই নিদিয়ে চৰকাৰ উঠাই নিদিয়ে কিন্তু সেই মদাহীয়ে কিন্তু দেশখন লগাই থাকিছিল বাকী ক'ব লাগে একো নাই এইটো বেয়া কথা হৈছে বেলেগ একো নাই আমি মদ খাওঁ লুকোৱা নহয় সঁচা কথা টাৰ্গেট যে বঢ়াইছে দাদা আপোনালোকে কি কওক নাই এইটোতো ব্যৱসায়ে আৰু গভমেণ্টৰ ৰেভেনিউ ল'বই বঢ়াবই কাৰণ দেশ এখনতো তেনেকুৱা গভমেণ্টৰ ৰেভেনিউৰ ওপৰতে চলে নাম অত্যাধিক নিৰ্ভৰশীল হৈ পৰিছে নিশ্চয় হয় এতিয়া কথাটো হ'ল কি এনেকুৱা ধৰণৰ কিবা ইকনমিক্সৰ যিটো কেমেষ্ট্ৰি সেইটো তেওঁলোকেহে জানে আমিতো সাধাৰণ মানুহ হিচাপে গম নাপাওঁ বঢ়োৱাটো বেয়া হৈছে টাৰ্গেটটো বঢ়োৱাটো বেয়া হৈছে কিন্তু উপায় নাই প্ৰফেচনেলি যেতিয়াহ'লে আপোনালোকে আপোনালোকে মিডিয়াৰ ফালৰ পৰা ৰিকুৱেষ্ট কৰক গভমেণ্টলৈকে যে ড্ৰাই ষ্টেট ঘোষণা কৰক সেইটো দৰে কৰক নাগালেণ্ডৰ নিচিনা কৰক বিহাৰৰ নিচিনা দেশ এখনে ডাইষ্ট্ৰেট ঘোষণা কৰিব পাৰিছে অসমত কিয় নোৱাৰে অসমতো গাঁৱে ভূঞে চাৰিওপিনে আপোনাৰ আজিকালি লাইচেন্স দিছে তেতিয়াহ'লে প্ৰত্যেকখন গাঁৱত সেই টিহুৰ শিপিনেহে মই গৈছিলোঁ দেখিছোঁ টিহুৰ পৰা আপোনাৰ আইতাবাৰীলৈকে যোৱাতে আঠখন নে নখন মদৰ দোকান গাঁৱত তো এইবোৰ শুনক দেশৰ উন্নতি আৰু ভাবক আপোনালোকে বৰ্তমান উপস্থিত আছো পাণবজাৰৰ এখন গ্ৰন্থ বিপণীত ৰাজ্যত সুৰাৰ এতিয়া উভৈনী চৰকাৰ ইখনৰ পিছত সিখন সুৰা বিপণী খুলি দি ৰাজ্যখনত সুৰা উভৈনদী কৰি তুলিছে সেই সময়ত আমি পাণবজাৰত আহি উপস্থিত হৈছোঁহি আমি জানিবলৈ চেষ্টা কৰিম যি সময়ত ৰাজ্যত সুৰা উভৈনদী সেই সময়ত গ্ৰন্থৰ বিপণীসমূহ কেনে চলিছে বা গ্ৰন্থৰ বিক্ৰী কেনেধৰণৰ এতিয়া এতিয়া ৰাজ্যত কিতাপ পঢ়া মানুহ কিমান আছে আমি জানিবলৈ চেষ্টা কৰিম বাইদেউ আপোনাৰ পৰা এটা কথা জানিব বিচাৰিম বৰ্তমান সময়ত গ্ৰন্থৰ বিক্ৰী কেনেকুৱা গ্ৰন্থৰ বিক্ৰী একদম বেয়া ভাল নহয় আজিকালি চব অনলাইনত কিতাপ আনে অনলাইনৰ কাৰণে আমাৰ ব্যৱসায় বহুত বেয়া হৈ গৈছে একদম মানে বহুতেই বেয়া হৈছে সুৰাৰ বিক্ৰী বৃদ্ধি কৰিবৰ কাৰণে নিৰ্দেশনাও জাৰি কৰিছে সুৰা বিক্ৰীটো বঢ়াবলৈ চৰকাৰে যে ইমান চেষ্টা কৰিছে কিতাপৰ কিতাপ পঢ়া মানুহ যে কমি গৈছে কিতাপৰ বিক্ৰী যে কমি গৈছে তাৰ কাৰণে চৰকাৰে কেতিয়াবা এনেকুৱা পদক্ষেপ লৈছে নে মোৰ ধৰি লওক কাগজৰ মূল্যৰ কথাটোকে কওঁ বা তাত যিটো আপোনালোকে টেক্স দিব লাগে এই ধৰণৰ কিছুমান ব্যৱস্থাৰে কিতাপৰ ব্যৱসায় উদ্যোগটো আগবঢ়াই নিবৰ কাৰণে কেনেকুৱা কিবা পদক্ষেপ লৈছে একো কৰা নাই কিবা কৰিছে মই গম নাপাওঁ মই দোকানত থাকালে কিন্তু একো কৰা নাই নিৰ্দেশ দিছে চৰকাৰে ৰাজহুৱাৰ স্বাৰ্থত অসমত খুৰা পাৰি প্ৰদেশ কৰাৰ লক্ষ্য চৰকাৰৰ কি ভাবে এই বাতৰিটো দেখাৰ পিছত দাদা আপোনাৰ মতামত এতিয়া মদৰ দোকানত বিক্ৰী বঢ়াবৰ কাৰণে দাম কমি যাব লাভ কমি যাব আৰু যাৰ লাভ বেছি আছিল সি সি দোকানটো চলিব আৰু যোনে লাভ নাই সেই দোকানটো বন্ধ কৰি গুচি যাব কাৰণ যেতিয়া মদ বিক্ৰী বিক্ৰী কৰি পেলাই লাভেই নাপায় তেতিয়া মদৰ মদৰ দোকান খুলি কি লাভ আছে তাৰ যেতিয়া টাৰ্গেট লগাই দিছে কি ইমান আপুনি বটলটো বিক্ৰী কৰিব লাগিব সি যদি বেচাৰে নোৱাৰে তেতিয়া সিটো দোকানটো বন্ধ কৰি যাব লাগিব আল্টিমেটলি মদৰ ৰেটটো পৰিব বজাৰত মানুহবিলাকে চব মদ খাই খাই ঘূৰিব কাৰণ মদ ইমান সস্তা হৈ যাব কাকো মাতিব নালাগে ধৰিব নালাগে কাৰণ চৰকাৰে এলাও কৰি দিছে খাই থাক কমত পাই আছে খাই থাক সেইটো দামো বঢ়াইছে ন দামটোতো পৰি যাব ন আলটিমেটলি যেতিয়া আপোনাৰ দোকানতো বস্তু বিক্ৰী নহয় তেতিয়া দাম বঢ়াই কি লাভ আছে দহ টকা বস্তু যদি এশ টকা ৰাখি দিয়ে কিন্তু এশ টকাটো কিন্তু কিনা মানুহ নাই আল্টিমেটলি নব্বৈ টকাটো কমি যাবলৈ হ'বই কাৰণ টেক্স কালেকশ্যন নহ'বলৈ মই মদ নাখাওঁ এতিয়া মদ নাখালে মদ খাব লগা হয় চৰকাৰে কৈ দিছে মদ খাব আৰু চুলাইটো নাখাৱা বন্ধ কৰিছে খোৱাৰ কাৰণে আমাৰ মদটো খোৱা এইটো যুক্তি কথা নহয় অযুক্তি হৈছে কিন্তু মই মদ নাখায় নাই খাই খাই এতিয়া ফিফটি পাৰ্চেণ্ট মই কমি গৈছে শুনিছোঁ আমি কমি গৈছে হা দামটো বাঢ়িছে দামৰ বহুত মানুহ নাখায় দাম কমিব লাগিব কমিবলৈ খাব পাৰে এইটোৱে হৈছে দাদা এতিয়া ৰাজহবিদ্ধৰ কাৰণে বস্তুটো দামটো কমিব লাগিব আৰু য'ৰ বস্তু খোৱা হৈছে মানুহ যদি নাখালেও মদ খোৱা মদ খোৱা আমাৰ মদটো খোৱা চুলাই খাব নালাগে চুলাই চুলাই যাব লাগে তাক কি কৰিব তেখেতৰ আছে নহয় তেখেতৰোতো চাব লাগিব পৰিয়ালে তাতে তেখেতৰ ল'ৰা ছোৱালী আছে পৰিয়াল পৰিয়াল আছে টেক্স নাপায়

মদটো মদৰ দাম যদি কমাই দিয়ে কমাই দিলেটো মদ খোৱা মানুহৰ পৰিমাণটো বাঢ়ি যাব বা মানে আপোনালোকে চাব যে ৰাজ্যত সুৰা বিক্ৰী বৃদ্ধিৰ নিৰ্দেশ চৰকাৰৰ তাৰমানে মদ বিক্ৰী বৃদ্ধি কৰিব লাগে মানে দোকানবিলাকে তাৰ কাৰণে চৰকাৰৰ বিভাগে নিৰ্দেশ প্ৰদান কৰিছে দিনটোত

কিমান সৰু সৰু লৰা ছোৱালী ধ্বংস হৈছে সেইটোৰ কাৰণে উঠি অহা প্ৰজন্মবিলাকে এতিয়াৰ পৰাই একদম মদুৰ হেৰিছে সেইটো ভাল কাম কৰা নাই চৰকাৰে আমাৰ মতে কিন্তু ৱাইন শ্বপৰ যিটো সংখ্যা আগতকে বৃদ্ধিও পাইছে বৃদ্ধি পাইছে এইটো সেইটো ভাল কাম কৰা নাই চৰকাৰে কিছুমান ভাল কাম কৰাৰ কাৰণে নিজে সেই কৰিব লাগে তললৈ নামি গৈছে এইখন চৰকাৰ উন্নয়নৰ নামত আমি যিবোৰ দেখি আছোঁ ধৰক আমি উন্নয়নৰ নামতটো আমি তেনেকুৱা কিবা ইনফ্ৰাষ্ট্ৰাকচাৰ দেখি আছোঁ কেৱল আমি বিলি আমি ধৰক ৰাস্তা ঘাট দেখি আছোঁ বা অ'ভাৰ ব্ৰীজ ফ্লাইঅ'ভাৰ দেখি আছোঁ কিন্তু সেইটো সেইটো উন্নয়ন নহয় আমাৰ দেশৰ জি ডি বি যি হাৰত কমি গৈছে মুদ্ৰাস্ফীতি যি হাৰত বাঢ়িছে আপোনাৰ দেশৰ কৃষকসকলৰ অৱস্থা যি অৱস্থালৈকে গৈছে আৰু তাৰ বিপৰীতে কেৱল আঁচনি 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 তাৰ মানে সেইবিলাকৰ পিছতো সকলোবিলাক মানে কি হৈছে কৰ্মবিমুখ হৈ পৰিছে যাৰ কাৰণে আমাৰ দেশৰ এতিয়া বহুত তললৈ গৈছে অৰ্থনৈতিক অৱস্থাটো বহুত তললৈ গৈছে আৰু শেষত চৰকাৰৰ এনেকুৱা এটা শেষ আশ্ৰয় যেন সুৰাৰ বিপণীসমূহে হৈছে আৰু এতিয়া মানে আজি যিটো নিউজ পেপাৰত মই পঢ়িছোঁ সেইখন মানে কি সুৰাৰ বিক্ৰী মানে হেৰি কৰিছে মানে বৃদ্ধি কৰিবৰ কাৰণে নিৰ্দেশ দিছে এইটো আচলতে খুব ভয়ংকৰ কথা আছে ভয়ংকৰ আগজাননী আমি দেখিবলৈ পাইছোঁ নৱপ্ৰজন্ম হিচাপে আমি আচলতে আমি উন্নয়নৰ ক্ষেত্ৰত বা আমি বেলেগ ধৰণৰ কথা নিৰ্দেশ বেলেগ ধৰণৰ নিৰ্দেশ আমি দেখিব পা পাৰিব লাগিছিলে আৰু এইটো আচলতে খুব ভাল কথা এটা হৈছে যে সুৰাৰ আচলতে বিক্ৰী কমিছে সেইটো এটা ভাল কথা এটা হৈছে কিন্তু তাৰ বিপৰীতে সুৰাৰ বৃদ্ধি মানে নিৰ্দেশ দিছে মানে সেইটো কথাই মানে কি হয় এই চৰকাৰখনৰ আচল চৰিত্ৰটো আচলতে উদঙাই দেখুৱাইছে ইয়াত ক'বলগীয়া বিষ নাই আচলতে গোটেই কথাটো ৰাইজে জানে জল জল পথ পাতকৈ মানে কি ক'ম আৰু চৰকাৰক টেক্স লাগে বঢ়াইছে বঢ়াব দিছে এতিয়া নোখোৱা মানুহ নোখোৱা মানুহটোক প্ৰেছাৰ দিছেনে নাই নাজানো সেইটোতো আমাক কোৱা নাই আকৌ যে মই নাখাওঁ যে ময়ো কিনি খাব লাগিব সেইটোতো কথা মোক কোৱা নাই আপোনাক কোৱা নাই কিন্তু কথাটো হ'ল যে চৰকাৰী বিভাগে পৰ্যালোচনা কৰি দেখা পালে যে বিক্ৰীটো কমি গৈছে দাম বঢ়াই দিয়াৰ লগে লগে বঢ়াই দিয়াৰ লগে লগে এতিয়া নিৰ্দেশ দিছে তেওঁলোকে যে দামটো দামটোতো একেই থাকিব কিন্তু বিক্ৰীটো বৃদ্ধি কৰিব লাগে আৰু এটা লিমিট বান্ধি দিছে টাৰ্গেট এটা বান্ধি দিছে যে দিনটোত ইমান বিক্ৰী কৰিবই লাগিব অঁ কৰিবই লাগিব মানে জবৰদস্তিটো নহয় হ'লে বিক্ৰী কৰিব এতিয়া কেনেধৰণে কৰে দাম কমাই নে মানুহক প্ৰেছাৰ দিয়ে সেইটো সময়তহে দেখা পালে এতিয়াতো আমাক কোনো ইনফৰমেশ্যন দিয়া নাই যে আপুনি কিনি খাবই লাগিব দিয়া নাই এতিয়ালৈকে কিন্তু চৰকাৰে ইমানলৈকে গৈছে যে বিক্ৰীটো বৃদ্ধি কৰিবৰ কাৰণে তেওঁলোকে বিভাগীয় যিখিনি নীতি নিৰ্দেশনা দিব লাগে সেইখিনি দিছে তাৰমানে ৰাজহ সংগ্ৰহ কৰিবৰ কাৰণে মদৰ প্ৰচলনটো ইমান বৃদ্ধি কৰি দিছে সেইটো কি ভাবে আপোনাক খোৱাইতো খায়েই আছে খোৱাই খাবই নোখোৱাকতো খুৱাব নোৱাৰে গতিকে বৃদ্ধি হয় নে আৰু কমি যায় সেইটো আৰু তেওঁলোকে জানিব দাদা আপুনি কি ভাবিব মই কি ৰাজহ সংগ্ৰ কাৰণেই ৰাজহ গোটাবৰ কাৰণেই চৰকাৰে মদৰ প্ৰচলনটো বৃদ্ধি কৰিবলৈ ওলাইছে আৰু নিৰ্দেশো দিছে যে মদৰ বিক্ৰীটো বৃদ্ধি কৰিব লাগে হয়তো দোকানলৈ নিৰ্দেশনা আহিব দুদিন পিছত লিমিট বান্ধিয়ে দিছে আজি কিছুদিন আগতে মদৰ দাম যেতিয়া বঢ়াই দিলে চৰকাৰে দেখিলে যে মদৰ বিক্ৰীটো কমি গৈছে কমি যোৱাৰ কাৰণে এতিয়া চৰকাৰৰ যিটো ৰাজহ সংগ্ৰহ হয় সেই ৰাজহটো কমি গৈ যোৱাৰ কাৰণেই এতিয়া মদেদিয়ে তেওঁলোকে মানে চৰকাৰ চলাব বিচাৰিছে নেকি আমি পেপাৰে পটে পোৱা মতে আমাৰ এতিয়া ধাৰণা সেইটোৱে যে চৰকাৰৰ বিকল্প নাই মদ বিক্ৰী কৰি চৰকাৰ চলাব নেকি ঠিক তেনেকুৱা ভাৱ হৈছে আৰু